ৱেলকাম বেক টু মাই পাৰ্চনেল ভাজালি ভিলেজ ব্লগ। আৰু আপোনালোকক লৈ গৈ আছোঁ আজি মই ইণ্ডিয়া গেট ব্লগ। ইয়াৰ দেখিছে মই অটোৰ ভিতৰত আছোঁ, অটোৰ ভিতৰত অটো লৈ লৈছোঁ আমি ইণ্ডিয়া গেট যাৱাৰ কাৰণে। ইয়াৰ চাওক, অটোৰ ভিতৰত আমি তিনিজনে আছোঁ। ইয়াৰ অটোৰ ভিতৰৰ দৃশ্য, অটোত উঠিলোঁ, ইণ্ডিয়া গেট পাই যাম, অলপতে যাই পাই যাম আমি ইণ্ডিয়া গেট। চ' আপোনালোকক দেখুৱাম, ইয়াৰ চাওক নামি গৈছোঁ মই। ইলিয়াছ দা আমাৰ লগত আছে, জামিয়া মিলিয়াৰ ষ্টুডেণ্ট, LLM পঢ়ি আছে ইলিয়াছ দাই। আৰু ইয়াৰ দেখিছে ইয়াৰ হৈছে ইণ্ডিয়া গেট। আৰু ইণ্ডিয়া গেট পাৰ হৈ যাবলগীয়া হ'লে আমাৰ ইলিয়াছ ভাই, তেওঁৰ বিষয়ে আপোনালোকক অলৰেডি আৰু কম আছে, বিশেষ ক'বলগীয়া হৈছে ইণ্ডিয়া গেটৰ যিটো দূৰৰ পৰা দেখুৱাইছোঁ আপোনালোকক, ওচৰলৈ যাম বাৰু। ডাইৰেক্ট এনেকৈ হাৱাইত পাৰ হৈ যাব নোৱাৰি, আণ্ডাৰগ্ৰাউণ্ড আছে, আণ্ডাৰগ্ৰাউণ্ডেদি যাব লাগিব। ইয়া দিল্লী ৱালি, ইয়াত দেখিছে ইণ্ডিয়া কি গেট, ইণ্ডিয়া গেট নাম হে ইছকা, ফৌজি হে ভাই, দেখো বহুত সাৰে ফৌজি দূৰ চে দেখা ৰে আপোনালোকক। মাজে মাজে মানে এইটো আণ্ডাৰগ্ৰাউণ্ড, এনেকৈ তলেদি যাব লাগিব। এইটো হৈছে মই বৰ্তমান আছোঁ মাটিৰ তলত, আৰু মাটিৰ তলৰ দৃশ্য এয়া। আৰু এয়া দেখিছে ৱালত পেইণ্টিং কৰা আছে, ৱালৰ মানে এইবোৰ মেপ দিয়া আছে ক'ত কি আছে, সেইবোৰ মেপখিনি দিয়া আছে ইয়াত। আৰু মই মাটিৰ তলেৰে গৈ আছোঁ, ইপাৰৰ পৰা হিমৰ হ'ব লাগিব। আৰু হিমৰ হৈ যোৱাৰ লগে লগেহে আমি পাম ইণ্ডিয়া গেট। আৰু ইয়াত গৈ গৈ হ'ব শেষত অলপ বেক কেমেৰাৰে দেখুৱাইছোঁ আপোনালোকক, মানে যিটো উঠাৰ দৃশ্যটো এয়া আপোনালোকক দিছোঁ মই। চব বেক কেমেৰা উঠি আছোঁ, গৈ আছোঁ মানে। আগফালে বহুত মানুহ হয়, ইয়াত বহুত মানুহ আহে গৈ থাকে। তো অৱশেষত এয়া চাওক, একদম মানে ইণ্ডিয়া গেটৰ ওচৰত যিটো ওচৰকলৈকে আহি পাই গ'লোঁ। আৰু ওচৰৰ পৰা আপোনালোকক দেখুৱাম ইণ্ডিয়া গেটটো, আৰু কিমান এটা ধুনীয়া ভিউ আহিব ইয়াৰ পৰা চাব। আপোনালোকে ভালকৈ চাওক আৰু এনজয় কৰক। আৰু যদি কোনোবা এদিন আহে আপোনালোকে আহিব পাৰিব। এয়া আছে মোৰ পিছত মানান ডাঙৰী আছে, আৰু হাই কৰি দিয়া, হাই। চ' এইটো একদম ওচৰৰ পৰা ফাইনেলি আপোনালোকক দেখুৱালোঁ। এই ওপৰত চক ইণ্ডিয়া বুলি লিখা আছে, আৰু চিৰিয়া, আৰু লাইট আছে ভিতৰত, মানে ৰঙা ৰঙা যে দেখিছে লাইট আছে, লাইটৰ কাৰণে মানে ৰ'ব, যোৱাৰ সময়ত এটা ভিউ লৈ ল'ম। লাইটৰ যিটো ৰঙা কালাৰৰ ভিউ আহিব, একদম ধুনীয়া ভিউ আহি যাব। আৰু এইটো মই পশ্চিম ফালৰ পৰাহে আহিলোঁ মই, হা পূবফালে গৈ আছোঁ মই। এতিয়া আপোনালোকে চাব, দুয়োটা মই দক্ষিণে আৰু উত্তৰে দুয়োটা ছাইডত পুখুৰী আছে, আৰু তাত ৱাটাৰৰ কাৰণে ৱাটাৰৰ এটা ডিজাইন আছে, চাব মানে ওপৰৰ পৰা পানী পৰি আছে। আৰু সেই দৃশ্যখিনি মই দেখুৱাম আপোনালোকক। আকৌ পাই গ'লোঁ আমাৰ জাহিদুল দাই, তো জাহিদুল দাই হাত মেলি দিছে দিয়ক, আমাৰ টীমৰ মানুহ এইবোৰ, একেলগে আমি দিল্লী আছোঁ। আৰু এয়া হৈছে উত্তৰফালৰ যিটো দৃশ্য, উত্তৰফালৰ এইটো উত্তৰফালে এনেকুৱা পানী ওপৰৰ পৰা চাওক কিমান এটা ভিউ, কি ধুনীয়া আহিছে, পানী পৰি আছে। আৰু এইফালেও আছে, উত্তৰ দক্ষিণে দুয়োফালে আছে বস্তুটো চাওক। এই দেখ ৰাই ভাই হে মুজে পুছ ৰাই ব্লগ বনা ৰ তো অসমীয়াত কৈছোঁ মই, এও মোক সুধি আছে মই ব্লগ কৰি আছোঁ নেকি, কাহ যায় ভাই, মস্তপুৰ, আচ্ছা আচ্ছা, এই ভাই মস্তপুৰ কি হে, মস্তপুৰৰ তাৰ পৰা আহিছে আৰু মোক সুধি আছিলে মই ব্লগ বনাই আছোঁ নেকি, আৰু দেখুৱাই দিলোঁ ভায়ক। তো
তো মই কৈছো না সক ভিউটো সক না পানি কিমান কিমান ধুনিয়া জায়গা এটা মানে তাজমহলৰ এনেকুৱা এটা ভিউ আছে তাজমহলৰ আপোনালোকক তাজমহল দেখুৱাম মই আজি আপোনালোকক দেখুৱালো ইন্ডিয়া গেট ইন্ডিয়া গেটৰ ইয়া আছে মই উত্তৰ ফালে আছিলোঁ আৰু পূব ফালে গৈ আছো আপোনালোকে ওচৰৰ পৰা অলপ দেখুৱাই দিছোঁ আপোনালোকক এইটো ইণ্ডিয়া গেটৰ যিটো তাৰমানে চাৰিওটা ছাইড দুটা ছাইড একে তাৰমানে গেটটো আপোনাৰ এমূৰৰ পৰা যায় আন মূৰেদি ওলাই আহিব পাৰিব ভিতৰেদি কিন্তু যাব দিয়া নাই এইটো হৈছে একদম পূব ছাইডৰ যিটো দৃশ্য আপোনালোকে দেখিছে এটা পিছফালে এটা মন্দিৰ আছে মন্দিৰটো মই আপোনালোকক দেখুৱাই দিম ৰ'ব জুম কৰি দেখুৱাই দিম ইমান দূৰলৈকে নাযাওঁ ভৰিটো বিষ হৈ আছে ভাই একদম মানে আজি দিনটো ফুৰি আছিলোঁ এয়া হৈছে দিল্লীৰ সৌন্দৰ্য আৰু লাইট আহিছে অলপ সন্ধিয়া হৈ আছে মানে লাইটটো দেখিছে আপোনালোকে ৰঙাকৈ জ্বলিছে আৰু এয়া হৈছে দিল্লীৰ ভিউ আৰু এইটো মূৰ্তিটো আপোনালোকে দেখুৱাই দিছোঁ এইটো কোনোবা ভাল মানুহ হ'ব আৰু এয়া চাওক মানে একদম পশ্চিম ফালে পশ্চিম ছাইড ওলাই আহিছোঁ আমি যাবৰ কাৰণে সন্ধিয়াও হৈছে সন্ধিয়াৰ ভিউ এইটো চাওক এইটো একদম পশ্চিম ফালৰ পৰা যিটো মেইন ৰোড আছে মেইন ৰোডৰ পশ্চিম ফালৰ পৰা দেখুৱাইছোঁ আপোনালোকক প্ৰথমতে য'ত আমি অটোৰ পৰা নামিছিলোঁ তাৰে পৰা এইটো দৃশ্য দেখুৱাইছোঁ দূৰৰ পৰা চাওক কিমান ধুনীয়া লাগে আৰু ইয়াত সকলো মানুহ ফটো তাত ব্যস্ত মানে সকলোৱে ফটো ফটো খালি কিমান যে ধুনীয়া জেগা মানে বহুত আহে আপোনালোকেও আহিলে জেগাটো চাব ভাল আছে তো আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ভাল ভাল ভিডিঅ' পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক বাই চলতি হে খুদা হাফিজ